নমস্কাৰ and welcome to New Educates. আজি আমি সেন্টেন্স ৰিএৰেঞ্জমেন্ট কৰিম কিন্তু তাৰ আগতে কেইটামান হেক শিকিলো যাতে এই সেন্টেন্স ৰিএৰেঞ্জমেন্ট কৰোতে কোৰ আইডিয়াটো আইডেন্টিফাই কৰিবা সদায় তাতকে বেছি ইম্পৰ্টেন্ট হয় সেইটো সাবজেক্ট সদায় যেতিয়া চাবা সেন্টেন্সবোৰ এৰেঞ্জ কৰা থাকে এটা সিকোয়েন্সত মানে সেই প্যাৰাগ্ৰাফ যোনটো থাকিব সেইটো এটা সিকোয়েন্সত থাকিব তাৰ এক্সাম্পল অৰ্ডাৰত থাকিব তুমি সেইটো খালি ৰিএৰেঞ্জ কৰিব লাগে দ্যাট ইজ হোৱাট ইজ সেন্টেন্স ৰিএৰেঞ্জমেন্ট আৰু সেই প্যাৰাগ্ৰাফটোত সদায় এটা কোৰ আইডিয়া থাকিব দ্যাট ইজ দ্য সাবজেক্ট বা তাক ইন্ট্ৰোডাকশন অফ দ্য টপিক বুলি ক'ব পাৰা বা কোৰ আইডিয়া ক'ব পাৰা তাৰ লগতে অ্যাকশন এটা থাকিব অ্যাকশনটোৰ পিছত এক্সপ্লেনেশ্যন থাকিব আৰু ফাইনেলি কনক্লুশন থাকিব কেতিয়াবা এই সিকোয়েন্সটো এনেকা থাকিব যে সাবজেক্ট থাকিব মানে ইন্ট্ৰোডাকশনটো থাকিব টপিকটো থাকিব তাৰপিছত এক্সাম্পল থাকিব তাৰপিছত এক্সাম্পলটো দেখি কন্ট্ৰাষ্টত গুচি যাব মানে তাৰ বিপৰীতে কিবা কয় তাৰপিছত তাৰ এই বিপৰীতে কিবা কয় তাতো এক্সাম্পল থাকিব পাৰে নাথাকিবও পাৰে কিন্তু ফাইনেলি তাৰপিছত আকৌ কনক্লুশন থাকিব সবচে ইম্পৰ্টেণ্ট প্ৰথম হ'ল কোৰ আইডিয়া তাৰপিছত লজিক্যাল সিকোয়েন্স মানে তোমাৰ ইন্ট্ৰোডাকশন ইলাস্ট্ৰেশন কন্ট্ৰাষ্ট কনক্লুশন ইমানখিনি মনত থবা তাৰপিছত আইডেন্টিফাই কৰিবা কি কি প্ৰনাউনখিনি he she it they প্ৰনাউনখিনি যেতিয়া থাকিব মানে তাৰ আগত কিবা এটা সেন্টেন্স থাকিবই যোনটোৱে সেই প্ৰনাউনটো বিষয়ে কৈ থব মানে সেই প্ৰনাউনটোক ইন্ট্ৰোডিউস কৰি থব এজ আ নাউন অৰ এজ আ সাবজেক্ট নেক্সট তোমাৰ এই কানেক্টৰছখিনি চাবা বাট বিকজ so and so now because এনেকা ওয়ার্ডবোৰে ইলাস্ট্রেশন দিব বাট হৈ গলে কন্ট্ৰাষ্ট দি দিয়ে তাৰপিছত আৰু কি কি চাবা এইবোৰ তোমাৰ সিকোয়েন্সও ডিটাৰমাইন কৰিব মানে তোমাৰ এটা জায়গাত বাট থাকিব নেক্সট তাৰপিছত যোনটো থাকিব লাগে সেইটো বেলেগ এটা স্ট্ৰাকচাৰ বা বেলেগ এটা সেন্টেন্সত থাকিব সিমিলাৰলি তোমাৰ এই সিকোয়েন্সটো ডিটাৰমাইন কৰিব এইকিটাটো বহুতে ইম্পৰ্টেন্ট ইদাৰ এটাত থাকিব অর বেলেগ এটাত দি দিব নট অনলি বাট অলসো কম্বিনেশন থাকে সাবজেক্ট ভার্বও থাকিব কোনোবা এটা জায়গাত সাবজেক্ট থাকিলে তাৰ কাৰণে যোনটো ভার্ব লাগিব সেইটো বেলেগ এটাত থাকিব আৰু সেইটো কাৰণে সাবজেক্ট ভার্ব আইডেন্টিফাই কৰাটো বহুত ইম্পৰ্টেন্ট সদায় ইম্পৰ্টেন্ট এতিয়া তাৰ লগতে কনক্লুশন আইডেন্টিফাই কৰিবলৈ ওয়ার্ডস থাকে কনক্লুশন কেনেকৈ আইডেন্টিফাই কৰিবা so does therefore as a result বা এনেকাও থাকিব পাৰে because of finally যিমান প্ৰেক্টিস কৰিবা এতে কৰি যাম যেতিয়া তাৰ লগতে যেতিয়া এমসিকিউজ কৰিমেই এতিয়া তাত আৰু ডিসকাস কৰিয়ে যাম এইখিনি কথা কিন্তু these are the very basic point সদায় মনত থবা তাৰ কোৰ আইডিয়া থাকিব ইলাস্ট্রেশন থাকিব কন্ট্ৰাষ্ট হৈ যাব কনক্লুশন থাকিব কনক্লুশন কোৰ আইডিয়া ভেৰি ইম্পৰ্টেন্ট এই গোটেই স্ট্ৰাকচাৰটো তোমাৰ হেৰিটো থাকে ৰিডিং কম্প্ৰিহেনশনত সেইকাৰণে ইয়াত যেতিয়া বুজি যাবা তাত ৰিডিং কম্প্ৰিহেনশন কৰিবলৈ এইটো বহুত হেল্প কৰিব okay so let's begin with some questions so let's do question number 1 structure to মনত থবা introduction illustration contrast illustration of the contrast and then conclusion আৰু তাৰ concise form থাকিব পাৰে যত introduction মানে subject action and illustration ইমান লোকেও থাকিব পাৰে এতিয়া প্ৰথমটো চাওঁ যিমান কৰি যাবা সিমান সেই বস্তুখিনি তোমাৰ প্ৰেক্টিস হৈ থাকিলে তোমাৰ মাইন্ডে নিজে ক'ব এই বস্তু question number 1 এইফালে চোৱা there is a fashion nowadays as an evil logical কিবা sequence বনিছে there is a fashion nowadays who is born with a silver spoon logical sequence নাই to there is a fashion nowadays to bewail poverty okay and তাৰপিছত there is a fashion nowadays and to pity the young man এইটো হৈছে জানো এইটো নাই তেতিয়াহ'লে লজিক্যাল সিকোয়েন্স কি হৈছে প্ৰথমটো আহিব r আহিলে r থকা দুটা আছে এই দুটা টাইপ আউট কৰি দিয়া তোমাৰ অপশনছবোৰ কমি গ'ল নেক্সট r there is a fashion nowadays to bewail poverty as an evil এতিয়া চোৱা to bewail poverty সাবজেক্টটো আহিলে টপিকটো হ'ল ইলাস্ট্রেশনটো হৈ গ'ল এতিয়া poverty evil হ'ব পাৰে লজিক্যাল সিকোয়েন্স তেতিয়াহ'লে r আৰু p কম্বিনেশন কোড আছে সেইটো হয় সেইটো তুমি তাতকে বেছি আৰু চাবই দৰকাৰ নাই একদম পট হ'ব এইবোৰ খালি অকমান প্ৰেক্টিস লাগিব nonetheless টাইম আগো যদি তুমি এনেকা ইন্ট্ৰোডাকশন নৰ্মালি স্টোৰী কিতাপত পায় লং টাইম আগো there was a king এটা কিঙৰ কথাই ক'ব চাগে সিকোয়েন্স এইটো আহিয়ে গ'ল তেতিয়াহ'লে প্ৰথম থাকিব r থকা কোনটো আছে চোৱা এটাই আছে আনসাৰ এইটোৱে
একদম ইজিকে হৈ গ'ল, খালি তুমি এবাৰ সিকুৱেন্সটো বুজি গ'লে হ'ল। Question number 3. When I reach my office to get home early, second option to I phone my father. My mother phoned নহয় আগতে, I called her. But question paper আছে যিহেতু বাদ দিয়া এতিয়া আমি rearrangement কৰিব লাগে, and that I would not be able to tell her. এতিয়া তুমি লজিক্যাল সিকুৱেন্স এটা বনোৱা। When I reach my office, তাৰপিছত when I reach my office, action, reaction, but our follow-up action, I phone my mother. তো প্ৰথম অপশ্যনটো কিউৱে হ'ল, কিন্তু কিউ থকা অপশ্যন এটাই আছে, সেইকাৰণে বাকীখিনি মই নপঢ়িলোৱেই। আনসাৰ হ'ল কিউ। কিউ বি। এইটো যেনেকৈ ইয়াত আছে তোমাৰ একশ্যন ৰিয়েকশ্যন বা একশ্যন ফ'ল' আপ একশ্যন, সেনেকৈ সিকুৱেন্সো থাকিব তোমাৰ ৰিএৰেঞ্জমেণ্টত। ইয়াতে খালি এটা মন কৰিব লগা কথা এইটো যে এই পেটাৰ্ণখিনি আইডেণ্টিফাই কৰিব হ'লে তুমি বেছ নলেজ এটা লাগিব, তোমাৰ ৰিডিং স্কিল এটা লাগিব, আৰু সেই ৰিডিং স্কিল তোমাৰ কম্প্ৰিহেনশ্যনতো লাগিব। যেতিয়া কম্প্ৰিহেনশ্যনৰ ৰিডিং তুমি কৰিবা, কম্প্ৰিহেনশ্যনৰ কাৰণে যেতিয়া পঢ়িবা, নিউজ পেপাৰ্ছ পঢ়িবা, এডিটৰিয়েলছখিনি পঢ়িবা, সেই স্কিলটো, সিকুৱেন্স বিল্ডিং স্কিলটো নিজে নিজে আহিব। অকণমান সময় দিব লাগিব খালি তাক। Let's move on to question number 4. এইফালে প্ৰথম অৰ্থনীটোৱে যে 1 আৰু 6 লিখা আছে, এইকেইটা কি হয়? সিকুৱেন্স হয়। 1 হয় এইটো 2, 3, 4, 5, 6, মানে কমপ্লিট সিকুৱেন্স। সেইটোৱে সেইকাৰণে 1 আৰু 6 লিখা আছে। এইটো এণ্ডৰ, এইটো ষ্টাৰ্টিং চেণ্টেন্স। তাৰ মাজৰ কেইটা আমি এৰেঞ্জ কৰিম। 4 টো কি কয়? 4 যে ষ্টাডি হ'ব। এইটো অকল 4 ষ্টাডি ক'লে লজিকেল চেন্স আছে জানো? নাই। তাৰপিছত কি হ'ব? চোৱা, কিউটো কণ্ডাক্টেড বাই দ্য ইনফেণ্ট টেষ্টিং চেণ্টাৰ যেতিয়াই তাৰ লগত লগাই দিয়া, সি পুৰা এটা ছাবজেক্ট হৈ গ'ল, পুৰা টপিকটো হৈ গ'ল। তেতিয়াহ'লে প্ৰথম আমাৰ সিকুৱেন্সত কি আহিব? কিউ থকা দুটা অপশ্যন আছে। এতিয়া নেক্সট চোৱা, 4 ষ্টাডি কণ্ডাক্টেড বাই দ্য ইনফেণ্ট টেষ্টিং চেণ্টাৰ, তাৰপিছত একশ্যনটো ক'ব ন, একশ্যন ছাবজেক্ট, ইন্ট্ৰডাকশ্যনটো হ'ল তাৰপিছত একশ্যন ইজ ক্লিয়াৰলি ছাজেষ্ট। তেতিয়াহ'লে সিকুৱেন্সটো কি হ'ল? কিউ এছৰ পেয়াৰটো য'তেই আছে সেইটোৱে আনচাৰ হ'ল। কিউ এছ ক'ত আছে এইটো, তেতিয়াহ'লে আনচাৰ হ'ল। নেক্সট কুৱেশ্যন নম্বৰ 5, হোৱাইট বৰ্ডত। I have not come. I have not come. Why? The reason I have not come, the follow-up action, but the কাৰণটো কি? To complain, ইয়াত আৰতে আছে। তেতিয়াহ'লে আৰ থকা অপশ্যন চোৱা কোনটো আছে। এনেকৈ হ'ব তোমাৰ sentence rearrangement একদম quite simple হয়। Let's go on to the next question. Next, question number 6. এই দুটাই question তোমাৰ understanding of the order আৰু understanding of the passage কিমান সোনকালে বুজি পাব পাৰা আৰু কিমান সোনকালে লজিকেল সিকুৱেন্স বনাই ল'ব পাৰা, সেই দুটাই টেষ্ট কৰিছে। if you are serious about যদি কয় তাৰ কিবা এটা ৱৰ্ডটো দিবই, about what, serious about what, আনসাৰ ক'ত? increasing your vocabulary। তেতিয়াহ'লে প্ৰথম সিকুৱেন্সত আহিব এছ থকা কি আছে? এটাই আছে। নেক্সট 7, what we would like to judge, আকৌ what we would like to judge যদি কয় তাৰ কাৰণটো দিবই। জাজ কি কৰিব? জাজ what is your grasp of the content। মই লিখোতে পঢ়িলো সেইকাৰণে চিধা আনসাৰটো কৈ দিছো। এতিয়া তুমি পঢ়ি যদি চোৱা, এতিয়া চোৱা, what we would like to judge, জাজ কি কৰিব? in the comprehension, the difficult words, and also the meaning of is your grasp of জাজ কৰিব যে এই grasp of content to logically যদি সিকুৱেন্স বনোৱা, তেতিয়াহ'লে এছ থকা অপশ্যন এটাই। এইটো সেনেকাই প্ৰথম একদম এটাকে বাচিবা, একদম চিধা জাপ মাৰিব নালাগে যে পালাই আৰু আনসাৰ কৰিলা। এটা পঢ়ি যাবা, তাৰপিছতে এই পঢ়ি যেতিয়া আহি যাব, পিছত একদম চিধা আনসাৰ কৰিব পাৰিবা, কিন্তু তাৰলৈকে পঢ়িবই লাগিব। if you are serious about what, serious about vocabulary building, not at hobby, you will have to make but an absorbing interest in increasing your vocabulary। এতিয়া লজিক্যালি তুমি যদি সেন্টেন্স ফৰ্ম কৰা, তাৰ আনসাৰ if you are serious about increasing about your vocabulary, এইটোৱে বনিছে। সেনেকৈ সিকুৱেন্স বনিব যিমান তুমি পঢ়ি যাবা। ইংলিছ লেংগুৱেজ হয়, ইংলিছ সাবজেক্টটো হয়, গ্ৰামেটিক্যালি বহুত ৰুলছ ফলো কৰিব লাগে ইন কম্পিটিটিভ ইংলিছ, বাট যিহেতু ইংলিছো মানে লেংগুৱেজো হয়, লজিক্যালি তোমাৰ এই ভিজুৱেলছ এটা তোমাৰ ক্ৰিয়েট কৰিব লাগে মাইণ্ডত, আৰু সেই ভিজুৱেলটো যেতিয়া ক্ৰিয়েট হ'ব, লজিক্যালি সেই সিকুৱেন্স নিজে বনাই যাব, আৰু সেইটো প্ৰেক্টিছত আহিব। বুজি গৈছা নেকি? কৰি নাযাবা, কৰি থাকা, মোৰ লগত থাকা, ভিডিঅ'ত থাকা, বাৰে যদি লাইক কৰিব আছে বাৰে কৰি। চাম ৰিমাৰ্কছ যেতিয়া কৈ কোনোবা সুধিব, কোনে দিব? বাই ৱুমেন
তাৰপিছত some remarks by a woman, তাৰপিছত action হ'ল by a woman who, তাৰপিছত action casually dropped. Sequence এইটোৱে আহিছে, তেতিয়াহ'লে কিউৱে আহিব প্ৰথম, কিউ থকা অপশ্যনটো এইটোৱে এটাই আছে, কিন্তু বাকীখিনি চাই লোৱাচোন এতিয়া। Some remarks by a woman casually dropped, তাৰপিছত put the police on the right scent and they discovered who action যদি subject আহে, যদি কিবা এটা action হৈছে, কোনে actionটো কৰিছে, actionটো কি হৈছে, তাৰপিছত why the action বা তাৰ whatও হ'ব পাৰে, নেক্সটত আমি গম পাম। এনেকাই আছে কোৱেশ্চনটো। ইয়াৰ অপশ্যন হ'ল তেতিয়াহ'লে কুৱেশ্যন নম্বৰ 9 এইফালে at the end of the lecture কি কৰে, বা at the end of the lecture কোনে কি কৰে, who প্ৰথম the speaker, চিধা তোমাৰ একদম whoজন একদম পুৰা ইন্ট্ৰডিউচ কৰা আছে। thank the audience তাৰ ৰিজন এটা দিব ন, why, তাৰ ৰিজনটো হয় ক'ত, for এতিয়া আহিল সিকুৱেন্সটো হ'ল QP ক'ত আছে, কিউ থকা অপশ্যনটো এটাই আছে, তথাপিও মই QP উলিয়ালো। at the end of the lecture টপিক ইন্ট্ৰডিউচ হৈছে, তাৰপিছত কোনোবা কামটো কৰিছে, দেন একশ্যনটো কি হৈছে সেইটো হৈছে, এণ্ড দেন সেই একশ্যনটো why that action or for what that action। এনেকৈ তুমি লজিকেল সিকুৱেন্সত যদি চাই যোৱা, একদম চিম্পল কথা, ৰিমেম্বাৰ মনত থবা যে সদায় টপিক আহিব, ইলাষ্ট্ৰেশ্যন আহিব, একশ্যন আহিব, মানে একশ্যনটো আহিব, তাৰপিছত তাৰ এক্সাম্পল আহিব পাৰে, আৰু অকণমান এক্সাম্পল দিব পাৰে, তাৰপিছত কণ্ট্ৰাষ্টত লৈ যাব পাৰে, তাৰপিছত কনক্লুশ্যন দিব, অৰ একদম তাতকৈ শ্বৰ্ট যোনবোৰ পেৰাজাম্পলছ থাকে সেইবোৰত ছাবজেক্ট, একশ্যন আৰু তোমাৰ ইলাষ্ট্ৰেশ্যন এণ্ড কনক্লুশ্যন, এইটোত যেনেকৈ কনক্লুশ্যনটো নাই ডট আছে সেনেকৈ। নেক্সট কুৱেশ্যন নম্বৰ 10, ইয়াত আমি অকণমান শ্বৰ্টকাট মাৰিম। শ্বৰ্টকাট কেনেকৈ মাৰিম মানে যোনখিনি আমি শিকিছিলোঁ হেক্সবোৰ, শ্বৰ্টকাটছবোৰ, সেইবোৰ এটা এপ্লাই কৰি চাম। এতিয়া এইফালে চোৱা, তেতিয়াহে এপ্লাই কৰিবা। 1, if all the nations, ইয়ালৈকে if all the nations যদি কয়, চেণ্টেন্সটো কমপ্লিট হৈছে জানো, নাই হোৱা। if all the nations work together, চেণ্টেন্সটো ইয়াত কমপ্লিট, ইয়াতে চোৱা if আছে নহয়, if থাকিলে ইটাৰ লগত সদায় দেন, তেতিয়াহ'লে পেটাৰ্ণ এটা তোমাৰ পেৰ এটা কি বনিল, আৰ কিউ ক'ত আছে, ইয়াত, বাকী তুমি চাবই দৰকাৰ নাই। সেয়া পেৰাজাম্পলছ বহুত কৰোঁ চাগে, আমাৰ একদম চিম্প্লিফাইড হৈ গৈছে তোমালোকৰ কাৰণে। আগন্তুক ভিডিঅ'ত আৰু কৰিম, অকল এইকেইটাই 10টা কৰিলোঁ যে সেইটো নহয়, বহুতখিনি কৰিম, আৰু সেই বহুতখিনি সলিউশ্যন পাবলৈ তুমি ছাবস্ক্ৰাইবটো কৰিবই লাগিব, আৰু নটিফিকেশ্যন বেলটো দবাবই লাগিব। পুনৰ আকৌ এবাৰ লগ পাম, চি ইউ।